দৰ্শকলে চাই আছে আসাম এক্সপ্ৰেছ 24 আৰু পুনৰ আগবাঢ়িছো খবৰ মাজলৈ। ৰাহ পাইছে নেকি কৰোণাৰ সংক্ৰমণৰ ক্ষমতা? কলিয়াবৰটো কমিছে কোভিড 19 আক্ৰান্তৰ হাৰ। বিগত দুদিনৰ পৰা ক্ৰমাৎ কমিবলৈ আৰম্ভ কৰিছে কোভিড 19 পজিটিভৰ চিনাক্তকৰণৰ সংখ্যা। জগলাবন্দা ব্লক প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত কৰা ৰেপিড এণ্টিজেন টেষ্টত শনিবাৰে 21জনৰ পিছত দেওবাৰে 17জন আৰু আজি পৰ্যন্ত কোভিড 19 পজিটিভ চিনাক্তৰ পৰিমাণ মাথো 9জনলৈ হ্ৰাস পাইছে। ব্লক PHC2ত এই পৰ্যন্ত কৰা ৰেপিড এণ্টিজেন টেষ্টৰ পৰিমাণ 6,593 আৰু পজিটিভ চিনাক্তকৰণৰ সংখ্যা 273। পজিটিভিটিৰ হাৰ হ'ল 7.2%। টোটেল 150 কেছ হৈছে আপোনাৰ ৰেড টেষ্ট, তাৰে এতিয়ালৈকে 9জনৰ পজিটিভ ওলাইছে আৰু বাকী 9জনৰ গোটেইকেইজনকে আমি হোম কোৱাৰেণ্টাইন দিছোঁ। 50 বিলো গোটেইখিনি আৰু কোনো এছিম্পটমিক কেছ হয়। আমাৰ এই পৰ্যন্ত টেষ্ট কৰা হৈছে জখলাবন্ধাত 6,593 টেষ্ট হৈছে, তাৰে আপোনাৰ 273 পজিটিভ কেছ আছে। এনে পজিটিভ হাৰটো হ'ল 7.20।